পাটলিছড়া কংগ্রেস প্রার্থী সঞ্জীব রায়ের জন্য সোমবার এই সমষ্টির ধলাই অঞ্চলে প্রদেশ কংগ্রেস সভাপতি রিপুন বোরা প্রচার চালান। প্রার্থীর পক্ষে আয়োজিত এক জনসভায় অংশগ্রহণ করে প্রদেশ কংগ্রেস সভাপতি বোরা শাসনাধীন বিজেপি সরকারকে সমালোচনা করার পাশাপাশি রাজ্যবাসী এবার পরিবর্তনের জন্য ভোটদান করছেন বলে দাবি করেন। অন্যদিকে আজ দোল উৎসবের মধ্যে এই সমষ্টির বিজেপি প্রার্থী সুব্রত কুমার নাথ বিভিন্ন চা বাগান এলাকায় প্রচার চালিয়েছেন। উল্লেখ্য, দ্বিতীয় পর্যায়ের নির্বাচনের জন্য প্রচার অভিযান আগামীকাল সন্ধ্যা 6টায় সমাপ্ত হবে। কিন্তু 15খন আসনৰ ভিতৰত আমি কংগ্ৰেছে আটাইতকৈ সৰ্বাধিক আসন পাম, সেইটোৱে মই আশা কৰিছোঁ। সেই বিষয়ত মোৰ ক'বলৈ একো নাই, কাৰণ হিমন্ত বিশ্বই তেওঁ সমালোচনা কৰাৰ বাহিৰে তেওঁ ক'বলৈ একো নাই। তেওঁ সমালোচনা কৰাৰ পৰিৱৰ্তে তেওঁ কওক, তেওঁ উত্তৰ দিয়ক, বৰাকৰ কাৰণে কি কৰিব, কি ডেভেলপমেণ্ট আছে, তেওঁ 5 বছৰত বৰাকৰ কাৰণে কি কৰিলে সেই কথা কওক। সমালোচনা কৰিলেই নহ'ব নহয়, তেওঁৰ পৰিকল্পনা কি, ভৱিষ্যত কি পৰিকল্পনা আছে তেওঁ সেইটো কথা কওক। তেওঁ এইটো উত্তৰ দিয়ক, তেওঁ সমালোচনা কৰাৰ আগতে এইটো উত্তৰ দিয়ক, তেওঁ যে কৈছিল গুজৰাটত মোদীৰ শাসনত মাটিৰ তলৰ পাইপেদি মুছলমানৰ তেজ যায় বুলি যে কৈছিল, তাৰ উত্তৰ তেওঁ আজি দিয়ক যে এতিয়া তাত অমৃত যায় নেকি মাটিৰ পাইপৰ তলেদি। আৰু হিমন্ত বিশ্ব শৰ্মাই আৰু এইটো উত্তৰ দিয়ক, তেওঁ যে আজি যিমান কি বুলি কয় সাম্প্ৰদায়িক কথাবিলাক কৈ আছে, সাম্প্ৰদায়িক অশান্তি তেওঁ সৃষ্টি কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰি আছে, তাৰ উত্তৰ তেওঁ দিয়ক। মই অস্তিত্ব ৰক্ষা বুলি নহয়, অস্তিত্বটো কংগ্ৰেছৰ আছেই, সকলোকে আছে। আজি আলগাপুৰত বা আজি হাইলাকান্দি তাতো আমাৰ গোটেই কংগ্ৰেছ, আমাৰ কংগ্ৰেছ সমৰ্থকসকল আছে, সকলোতে আছে। কিন্তু কুৱেশ্যনটো হৈছে যে আমি যিহেতু এটা মহাজোট কৰিলোঁ, আমি কংগ্ৰেছ পাৰ্টি আমি এটা ছেক্ৰিফাইচ কৰিছোঁ, যে আমি ছেক্ৰিফাইচ কৰিছোঁ দেশৰ কাৰণে, বিজেপিক উৎখাত কৰি ধৰ্মনিৰপেক্ষতা প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি কংগ্ৰেছে আমি 2টা ছিট আমি ছেক্ৰিফাইচ কৰিছোঁ। তেওঁ এণ্টি পাৰ্টি এক্টিভিটিজ কৰিছে। কংগ্ৰেছ পাৰ্টিত কোনো মানুহ ডাঙৰ নহয়, পাৰ্টিৰ আদৰ্শ ডাঙৰ। তেওঁ যেতিয়া পাৰ্টিৰ এজন ছেক্ৰেটৰী হয়, তেওঁ পাৰ্টিৰ এণ্টি পাৰ্টি এক্টিভিটি কৰিব, সেইটো কেতিয়াও কংগ্ৰেছে সহ্য নকৰে। আৰু কংগ্ৰেছ এনেকুৱা এটা যে অকল একজন ব্যক্তিৰ ওপৰত কংগ্ৰেছ নহয়, কংগ্ৰেছৰ আদৰ্শ ডিচিপ্লিন যোনেই ভংগ কৰিব, তেওঁ যিমানেই ডাঙৰ নহওক, তেওঁৰ ওপৰত দলে ব্যৱস্থা লয়। নিউজ ডেস্ক, NH News।